মূৰত মাৰি দিলোঁ সেই লুটিখাই, তেতিয়া সি আঁতৰি এৰাই আহিব পাৰিছে। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এইগৰাকী বৃদ্ধা। প্ৰায় 70-80 বছৰীয়া এই বৃদ্ধাগৰাকীয়ে হত্যা কৰিলে নিজ পুত্ৰক। মৃত ব্যক্তিজনৰ নাম হৈছে জয়ন্ত ৰাজখোৱা আৰু মাতৃগৰাকীৰ নাম হৈছে কনকা ৰাজখোৱা। আপোনালোকক জনাওঁ যে এই ঘটনা সংঘটিত হৈছে দেৰগাঁৱৰ হাবিয়ালিত। জানিব পৰা মতে জয়ন্ত ৰাজখোৱা নামৰ ব্যক্তিজনে কামৰ পৰা আহি মাতৃক চাহ বনাবলৈ আদেশ দিছিল আৰু চাহ বনাবলৈ যোৱা মাতৃগৰাকীক হঠাৎ জয়ন্ত ৰাজখোৱাই যি চাহৰ লগত খাবলৈ আনিছিল বন, সেই বনে মুখত হেঁচা মাৰি ধৰিছিল। আৰু সেই সময়ছোৱাতেই জয়ন্ত ৰাজখোৱা নামৰ ব্যক্তিজনৰ পুত্ৰই আইতাক কিয় এনেদৰে ধৰিছ বুলি কোৱাত পুত্ৰকো ডিঙি চেপি ধৰিছিল জয়ন্তই। আৰু সেই সময়ছোৱাত বৃদ্ধা মাতৃগৰাকীয়ে নিজৰ লগতে নাতিয়েকৰো প্ৰাণ বচাবলৈ গৈ কি কৰিলে তেখেতৰ মুখেৰে শুনোৱা হওকচোন। ঘটনাটো ৰাতিপুৱা মদ খাই এসোপা মই পইচা পাতি লৈ ওলাই গ'ল। আহিলে আহি কুহাল এখন কৰিলে, আকৌ তাৰপৰা পইচা অলপমান লৈ গ'ল। লৈ গৈ ৰাতি 7-6টামান বজাত আহিছে নেকি, 6টামান বজাত আহিছে। আহি মোক ক'লে বনলৈ আহিছে, মোক ক'লে চাহ অকণ দে। মই চাহ দিবলৈ গ'লোঁ, মোৰ পাছতে গ'ল। গৈ মই চাহ দিছোঁ, চাহৰ চচটো গুমাই পেলাই মোক চুলুকোচা ধৰি চুফাই লৈ আহিলে। আহি ৰুমত সোমালহি, সোমাই বন এটা খাবলৈ লৈছে। তাৰপৰা মই সোমাই অহা দেখি বনটো নেখাই মোৰ মুখত ঠেলি ঠেলি ভৰাই দিছে বনটো, তোক মাৰি পেলাম বুলি। তাৰপিছতে ই আইতাক কেলে এনেকুৱা কৰিছে বুলি ধৰিলে, ঠেলামাই দিলে তাক, টেটুটো ধৰি ধৰিলে সি তেলেকা তেলেক কৰি আছে সি। তাৰপৰা মই কোঠাখন চুকতে আছিলে, কোঠাখন পাই মূৰত কোঠাই মামাৰ উঠালোঁ। মই কি কৰিলোঁ মই নিজেই ক'ব নোৱাৰোঁ। ইফালে মই মানুহজনী অসুখীয়া, দুটা প্ৰাণ বচাবলৈ গৈছিলে, নহ'লে আমাৰ দুটাক আজি মাৰি পেলাম বুলি ধৰিছিলে। কোঠাখন আমাৰ সেই ৰুমৰ চুকতে থাকে, মূৰত মাৰি দিলোঁ সেই লুটিখাই, তেতিয়াহে ই আঁতৰি এৰাই আহিব পাৰিছে, নহ'লে তাক মাৰি পেলালে।